Madhurima. Agbarhaise My Airtel app, ISL Season 3, Liya Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে যোগবিদ দেৱজিৎ নাথ যোগাখন সম্পৰ্কে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি একেবাৰে নকৰিব হুনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লাশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো দেৱজিৎ ধন্যবাদ মই অসুখ আনন্দিত হৈছো যে আপোনালোকে এই অনুষ্ঠানলৈ মোক মাতি আনি যোগৰ বিষয়ত অকণমান ক'বৰ কাৰণে অনুগ্ৰহ কৰিছে নিশ্চয় আৰু যোগাসন সম্পৰ্কে আমি বহুতো কথা জানিম আজি প্ৰথমতে জানিবলৈ বিচাৰিম যোগাসন আচলতে হয় কি আৰু প্ৰত্যেকগৰাকী ব্যক্তিৰ কাৰণে এই এনেকুৱা ধৰণৰ আসন কৰাটো কিয় প্ৰয়োজনীয় যোগ ভাৰতীয় সংস্কৃতিৰ এক অনবদ্য অংগ ই 5000 বৰ্ষ পুৰণি এক সংস্কৃতি যিটো আমাৰ প্ৰতিজন মানুহৰ কাৰণে দৰকাৰ প্ৰতিটো মুহূৰ্ততে ৰাতিপুৱা উঠাৰ পৰা ৰাতি শুবলৈ যোৱালৈকে আমাৰ প্ৰতিটো খোজত আমাৰ যোগৰ অত্যন্ত প্ৰয়োজন আমি কেনেদৰে চলন ফুৰণ কৰিম কি ধৰণে খাম কিধৰণে চাফ চিকুণ মেইনটেইন কৰিম স্বাস্থ্যটো কেনেকৈ অটুট ৰাখিব পাৰিম সকলো ক্ষেত্ৰতে যোগে আমাক যথেষ্টভাৱে সহায় কৰিব পাৰে আৰু বৰ্তমান ক্ষেত্ৰত আমি দেখিব পাইছোঁ যে বিভিন্ন ধৰণৰ ৰোগ দিনক দিন বাঢ়ি আছে আমাৰ আৰু এই প্ৰতিটো ৰোগৰ প্ৰতিৰোধ ক্ষমতা আমাৰ যোগৰ মাধ্যমেদি সম্ভৱ হয় আৰু যি আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ উশৃংখলা আমি দেখা পাওঁ সেই উশৃংখলা ৰোধ কৰাৰ বাবে বৰ্তমান যোগ শিক্ষা ব্যৱস্থাটো আমাৰ অন্তৰ্নিহিত কৰা হৈছে আৰু সেইকাৰণে ই যথেষ্ট আমাৰ সহায় কৰিব উঠি অহা নৱপ্ৰজন্মক এটা সুস্থ বাতাবৰণৰ সৃষ্টি কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিব যোগে নিশ্চয় সুন্দৰ বাতাবৰণ এটা সুন্দৰ পৰিৱেশ এটা সৃষ্টি কৰাটো সহায় কৰে আৰু কেনেকুৱা বয়সৰ পৰা আচলতে আমি যোগাসনবিলাক বা যোগৰ আসনবিলাক আমি আৰম্ভ কৰিব পাৰোঁ সাধাৰণতে আমি 7 বছৰ বা 8 বছৰ পিছৰ পৰা আমি আসনবিলাক কৰিব পাৰোঁ একেবাৰে কম বয়সীয়া ল'ৰা ছোৱালীক খেলাৰ মাধ্যমেদি শিকাব পাৰোঁ যেনে 5 বছৰ ওপৰৰ ল'ৰা ছোৱালীবিলাকক খেলাৰ মাধ্যমে কিছুমান আমি আসন দেখুৱাব পাৰোঁ খেলাৰ মাধ্যমেৰে কিন্তু 8 বছৰৰ ওপৰত মোটামুটি আসনবিলাক কৰিব পাৰোঁ ভালদৰে আৰু তেনেকুৱা ল'ৰা বা ছোৱালী সকলোৰে কাৰণে একেটাই বয়সৰ সীমা থাকে একেটাই সীমাৰেখা একেটাই আৰু আমি বৃদ্ধ অৱস্থালৈকে আমি কৰি থাকিব পাৰোঁ নিশ্চয় আৰু আসনবিলাকেই হৈছে এনেকুৱা এটা বস্তু যি আমি একেবাৰে বৃদ্ধ অৱস্থালৈকেও কৰিব পাৰোঁ আৰু একেবাৰে কম বয়সৰ পৰা আমি আৰম্ভ কৰিব পাৰোঁ এতিয়া প্ৰশ্নটো হ'ল যে 8 বছৰৰ আগৰ বা শিশুসকলক আমি খেলাৰ মাধ্যমেৰে কেনেকুৱা ধৰণৰ আসনবিলাক শিকাব পাৰিম ধৰক আমাৰ কিছুমান মাংকি প'জ আছে বেয়াৰ প'জ আছে ভালুকৰ সেই আসনবিলাক সিহঁতক মূৰ্চনা দি কিনে সিহঁতক শিকাওঁ আমি স্কুলত যেনে আমি কেমেল প'জ এটা আছে কেমেল প'জটো কৰিলে ল'ৰা ছোৱালীবিলাকৰ মেমৰি পাৱাৰটো বৃদ্ধি হয় স্মৃতিশক্তিটো বৃদ্ধি হয় আৰু সেইটো ক্ষেত্ৰত তেওঁলোকক কেমেলটো কেনেকুৱা উটটো কেনেকুৱা সেই আকৃতিটো দেখুৱাই কিনে সেই আসনৰ মাধ্যমেদি আমি বস্তুটো শিকাওঁ ল'ৰা ছোৱালীবিলাকক যেনে সাপ এটা সাপৰ এটা আসন আছে খৰপা আসন বুলি কয় বা ভোজাংগাসন এইটো সাপৰ আকৃতি ধাৰণ কৰা আমাৰ বডিটোৱে ঠিক তেনেকুৱা ধৰণৰ আসনবিলাক যদি তেওঁলোকক আমি শিকাওঁ নিশ্চয় তেওঁলোক আনন্দিত হ'ব আৰু তেওঁলোকে শিকিবৰ কাৰণে আগ্ৰহী হ'ব আৰু যোগৰ আসনবিলাক তেনেকুৱা আমাৰ প্ৰকৃতিৰ সৈতে ৰিলেট কৰি পেলাই বা সম্পৰ্ক এটা থাকে নেকি আসনবিলাক হয় ঋষি মুনিবিলাকে আগৰ পৰাই প্ৰকৃতিৰ পৰাই এইবিলাক আহৰণ কৰিছিলে ধৰক খাপটো যেনেকে ওপৰলৈকে উঠি আহে সেই ভংগীমাটো দেখিছে সেইটোৰ পৰাই সৰ্পাসনটো আৱিষ্কাৰ কৰিছে ঠিক তেনেকে ধনুকাৰটো যেনেকুৱা এটা ভাজ লৈছে ঠিক আছে ধনুকাৰৰ ভংগীমাত আমাৰ শৰীৰটোক কৰিলে সেই আসনটোৰ নামটো কয় ধনুৰাসন তেনেকে উষ্ট্ৰাসন সৰ্পাসন ভুজাংগাসন যিটো কোৱা হয় সেইবিলাক চব প্ৰকৃতিৰ পৰা আনিছে ঈগল প'জ এটা আছে ঈগল চৰাইৰ পৰা আহিছে সেইবিলাক চব প্ৰকৃতিৰ পৰাই ঋষিমুনিসকলে আৱিষ্কাৰ কৰিছে নিশ্চয় আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ ক্ষেত্ৰত সুধিবলৈ বিচাৰিছোঁ মই যে কেনেকুৱা ধৰণৰ আসন কৰিলে আজিকালি খুব খোৱা লোৱাত বা নিশ্চয় প্ৰত্যেকগৰাকী মাতৃয়ে সেইটো মানে তেনেকুৱা ধৰণৰ কমপ্লেইন কৰে ডক্টৰক যে একেবাৰে খাবলৈ নিবিচাৰে গতিকে সেই খোৱাৰ যিটো এপেটাইটৰ যিটো টেণ্ডেঞ্চিটো সেইটো বঢ়াবৰ কাৰণেও কিবা বিশেষ আসনৰ সুবিধা আছে নেকি হয় প্ৰথম অৱস্থাত ল'ৰা ছোৱালীবিলাকৰ
এটা কথাৰ ওপৰত গুৰুত্ব দিব লাগিব যে তেওঁলোকে কি খাদ্য খায় সেই বস্তুটো মেইন কথা মই দেখিছোঁ ল'ৰা ছোৱালীবিলাক মই স্কুলত দেখিছোঁ যে বেছিভাগ ল'ৰা ছোৱালীয়ে চিপ্ছ কুৰকুৰি এইবিলাক বস্তুৰ ওপৰত বেছি গুৰুত্ব দিয়ে বা ফাষ্টফুডৰ ওপৰত বেছি ইণ্টাৰেষ্ট দিয়ে তেওঁলোকে সেইবিলাক যদি খায় তেওঁলোকৰ ভোকৰ টেনেঞ্চ যদি একেবাৰে নোহোৱা যায় যদি কাৰোবাৰ খুব বেছি ভোক লাগি আছে তেতিয়া এক এপেকেট যদি চিপ্ছ বা কুৰকুৰি খাই দিয়ে তেতিয়াহ'লে ভোকৰ টেনেঞ্চ যদি একেবাৰে নোহোৱা যায় তেতিয়া ল'ৰা ছোৱালীবিলাকে ভাত খাব নিবিচাৰে আৰু সেইকাৰণে বিশেষকৈ আমি গাৰ্জেনসকলক সতৰ্ক হ'ব অভিভাৱকসকল সতৰ্ক হ'ব লাগিব যে তেওঁলোকে কি খাব বিচাৰে আৰু কি ধৰণৰ খাদ্য দিয়ে তেওঁলোকৰ স্বাস্থ্য অটুট থাকিব আৰু সেই ক্ষেত্ৰত ফাষ্টফুডবিলাক সম্পূৰ্ণ এভইড কৰিব লাগিব আৰু মোৰ সকলোলৈ অনুৰোধ যে স্কুলীয়া ল'ৰা ছোৱালীবিলাকক যাতে পইচা বেছিকৈ নিদিয়ে কাৰণ পইচা দিলে সিহঁতে কেণ্টিনৰ পৰা খাদ্য লয় ফাষ্টফুডবিলাক খায় সিহঁতে বিশেষকৈ চিপ্ছ কুৰকুৰি এইবিলাক বেয়া বস্তুবিলাক খায় আৰু তাৰ ফলত সিহঁতৰ খোৱাৰ টেনেঞ্চটো নাথাকে কিন্তু আমাৰ যুগত কিছুমান আসন আছে যেনে যোগ মুদ্ৰা যোগ মুদ্ৰা বুলি এটা আসন আছে যেনে পদ্মাসনত বহি কিনে ফৰৱাৰ্ড বেণ্ডিং কৰিব লাগে আগৰফালে হালিব লাগে সেই আসনটো কৰিলে ল'ৰা ছোৱালীবিলাকৰ লিভাৰ ফাংচনটো ডেভেলপ হয় তেতিয়া তেওঁলোকে খাবলৈ বিচাৰিব ঠিক তেনেকৈ কিছুমান তাদাসন বুলি এটা আছে তাদাসন যিটো আসন কৰিলে তেওঁৰ উচ্চতাটোও বৃদ্ধি হ'ব আৰু ডায়েষ্টিক এপাৰেচটো ভাল হ'ব আৰু একেবাৰে সহজ মই এটা সহজ পদ্ধতি এটা মই দেখুৱাই দিছোঁ কম বয়সীয়া ল'ৰা ছোৱালীৰ পৰা ডাঙৰলৈকে সকলোৱে কৰিব পাৰে যিটো খোৱাৰ টেনেঞ্চটো বঢ়াব পাৰে আৰু সেইটো কোৱা সহজ অগ্নি ইচাৰ ক্ৰিয়া এইটো শিৱানন্দ সৰস্বতীয়ে আমাৰ গুৱাহাটীত প্ৰথম আহিছিলে 79ত তেওঁ সেই আসনটো উদ্ভাৱন কৰিছে ধৰতিটো মই অকণমান দেখুৱাই দিব পাৰোঁ বহি বহিয়ে সাধাৰণতে এই নেভেল ৰিজনৰ দুয়োকাষে থাম ফিংগাৰটো ইয়াত এটাচ কৰিব লাগে দুটা হাতেৰে গোটেইখিনি হাতেৰে ইয়াত প্ৰেছ কৰিব লাগে খালী পেটত জাষ্ট প্ৰেছ এইটো ভিতৰলৈকে সোমাই দিব লাগে পেটটো খালী হৈ থাকিব লাগিব পেটটো খালী হৈ থাকিব লাগিব খালী পেটতে কৰিব লাগিব প্ৰথম অৱস্থাত ল'ৰা ছোৱালীবিলাক 30 বা 40 টাইমছ কৰাব পৰা যায় তাৰপিছত এইটো বৃদ্ধি কৰি কিনে 60 বাৰলৈকে কৰিব পৰা যাব এদিনত বা এবাৰত এবাৰত আৰু এইটো সকলো ব্যক্তিয়ে কৰিব পাৰে কিন্তু তাত ৰেষ্ট্ৰিকশ্যন এটাই আছে যদি কাৰোবাৰ ক্ৰনিক আলচাৰ প্ৰব্লেম থাকে আৰু আলচাৰৰ যদি প্ৰব্লেম থাকে বা হাৰ্নিয়াৰ প্ৰব্লেম থাকে তেতিয়া কৰিব নালাগে বাকী সকলো ব্যক্তিয়ে কৰিব পাৰে ডায়েবেটিছৰ কাৰণে ভাল কনষ্টিপেশ্যনৰ কাৰণে ভাল ইনডাইজেশ্যন তাৰোপৰি বিশেষকৈ আমাৰ ক্ৰনিক ডিচেণ্ট্ৰি প্ৰব্লেম ক্ৰনিক ডিচেণ্ট্ৰিকে খুবেই ভাল এই এক্সাৰচাইজটো গতিকে আপুনি সময়ৰ কথা এইখিনিতে উল্লেখ কৰিলে আৰু লগতে আপুনি ক'লে যে খালী পেটত এনেকুৱা ধৰণৰ আসন কৰিব পাৰি এতিয়া যোগাসনৰ বিভিন্ন মুদ্ৰাবিলাক বা যোগাসন কৰাৰ মানে বিশেষ কিবা সময় থাকে নেকি নিশ্চয় সেইটো হৈছে আমাৰ একেবাৰে দুকমকালি ৰাতিপুৱা উঠিয়ে আমি যোগাভ্যাসটো আৰম্ভ কৰিব লাগে যিমান পাৰোঁ আমি সোনকালে উঠিব লাগে আমাৰ উঠাৰ অভ্যাসবিলাক আজিকালি নোহোৱা হৈ গৈছে আগতে আমি বোৱাৰী পোৱাৰ কথা কৈছিলোঁ যে সোনকালে ৰাতিপুৱা বোৱাৰীবিলাকে উঠে সেইকাৰণে বোৱাৰী পোৱা বুলি আমি জানিছিলোঁ কিন্তু বৰ্তমানত বোৱাৰী পোৱা আৰু নাই এতিয়া এতিয়া বহুত দেৰিলৈকে মানুহবিলাকে শুৱে উঠে আৰু ৰাতিও দেৰিলৈকে শুৱে তাৰ ফলত আমাৰ লাইফষ্টাইলটো সম্পূৰ্ণ বদলি হৈ গৈছে সলনি হৈ গৈছে আগতকৈ কিন্তু আমি যদি আকৌ প্ৰকৃতিৰ নিয়মত যদি আমি চলিব পাৰোঁ নিশ্চয় আমাৰ বেমাৰ পাতিবিলাক নোহোৱা হৈ যাব আৰু সদায় যোগ অভ্যাসটো আমি একেবাৰে ৰাতিপুৱা খালী পেটত কৰিলে বেছি ভাল এগিলাচ কুহুমীয়া গৰম পানী খাই ল'লোঁ বাহিৰা কামবিলাক কৰি ল'লোঁ কৰাৰ পিছত গা পা ধুই শুদ্ধ বস্ত্ৰ পৰিধান কৰি যদি আমি যোগাভ্যাসটো আৰম্ভ কৰোঁ আমাৰ শৰীৰৰ লগত মনৰ উৎকৰ্ষটো বৃদ্ধি হ'ব আমাৰ শৰীৰটো উৎফুল্লিত হ'ব আৰু দিনটোৰ কাৰণে আমি এটা ফ্ৰেছ অনুভৱ কৰি থাকিম সেইটো হৈছে ৰাতিপুৱাৰ পৰিৱেশত আৰু এটা ভাল কি ৰাতিপুৱাৰ পৰিৱেশটোত আমাৰ এয়াৰটো খুব ভাল থাকে ফ্ৰেছ এয়াৰটো আমি পাওঁ তাত ওজন গেছ বুলি এটা গেছ থাকে যিটো আমাৰ শৰীৰৰ কাৰণে খুবেই লাভদায়ক সেইকাৰণে ৰাতিপুৱাৰ পৰিৱেশটো চবতে ভাল আৰু যিবিলাক গৃহিণীয়ে ৰাতিপুৱা টাইম নাপায় ল'ৰা ছোৱালীক স্কুলত পঠাব লাগে হাজবেণ্ডক পঠাব লাগে তেওঁলোকে আবেলি সময়ত কৰিব পাৰে আবেলি সময়ত আপোনাৰ ভাত খোৱাৰ 4 ঘণ্টা বা 5 ঘণ্টা পিছত এনে সাধাৰণতে 3 ঘণ্টা বুলি লিখা থাকে কিতাপত কিন্তু 3 ঘণ্টাত আজিকালি ডাইজেশ্যনটো নহয় মানুহৰ 4 ঘণ্টা কমচে কম লাগে আৰু সেইকাৰণে হেভি ফুড খোৱাৰ পিছত 4 ঘণ্টাৰ পিছত তেওঁলোকে যোগাভ্যাসটো কৰিব পাৰে আৰু যদি স্নেক্স বা চাহ বা তেনেকুৱা জাতীয় বস্তু লাইট যদি খায় তেতিয়াহ'লে 2 ঘণ্টাৰ পিছত কৰিব পাৰিব একেবাৰে যদি লিকুইড কিবা খায় তেতিয়া 1 ঘণ্টাৰ পিছতো কৰিব পাৰে কৰিব পৰা যায় মেইন কথাটো হৈছে আমাৰ পেটটো খালী থাকিব লাগে সেইটোৱে এতিয়া আপুনি মহিলাসকলৰ কথা উল্লেখ কৰিছে বিভিন্ন সময়ত তেওঁলোকৰ কাৰণে কৈছে কিন্তু তাৰ মাজতে এক্সাৰচাইজৰ কাৰণে প্ৰত্যেকগৰাকী মহিলাৰ বা গৃহিণীসকলৰ এটা কমপ্লেইন থাকে যে সময় নাপাওঁ গতিকে এতিয়া মই আপোনাক সুধিছোঁ তেওঁলোকৰ হৈ মই আপোনাক সুধিবলৈ বিচাৰিম যে ধৰক কিবা এটা কাম কৰি আছে পাকঘৰতে কিবা এটা ৰান্ধি আছে বা কিবা এটা কাম কৰি আছে তাৰ মাজতেই কিবা এনেকুৱা যোগৰ কিবা আসন কৰিব পাৰে নেকি নিশ্চয় আছে কেনেকুৱা ধৰণৰ আসন কৰিব পাৰিব সেই বিষয়েও জানিবলৈ বিচাৰিম আচ্ছা সাধাৰণতে গৃহিণীসকলৰ এটা বিশেষ প্ৰব্লেম হয় কাফ মাছলত পেইন নি পেইন হয় আমি পেইন সম্পৰ্কে জানিম আৰু বহুতো কথা ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ হেল্ল'
Hello. Namaskar. Kune koise? Namaskar. Moi Gulaghatar pra phone korisu. Sankriti e. Hoi. Kobo ki janibole bisarise? Moi tekhoto budhibo bisarisu je yoga sahayat mane weight tu ami kenake lose koribo paru. Ajikale dhorok iman beshi fat hoy হয় আপুনি ওজন কিদৰে কমাব বা ওয়েট টু কিদৰে লুজ কৰিব হে বিষয়ে জানিবলৈ বিচাৰিছে নিশ্চয় জনাম হে বিষয়ে হয় যেটো আমি মহিলাসকলৰ ক্ষেত্ৰত কথা পাতিয়ে আছো আৰু যোগৰ জৰিয়তে বা যোগাখনৰ জৰিয়তে ফেটস বা ওয়েট কিদৰে কমাব পাৰিব হে বিষয়ে জানিবলৈ বিচাৰিছে কেনেকুৱা ধৰণৰ আসন হ'ব তেওঁ যোগৰ দ্বাৰা আমাৰ সম্ভৱ হয় যে আমি কেনেকে ওয়েট টু কমাব পাৰিম প্ৰথম কথা হৈছে আমি খাদ্যৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব খাদ্যৰ ওপৰত যদি আমি খাদ্যটো নিয়মিতভাৱে খাওঁ বা সুখাদ্যটো খাওঁ তেতিয়াহ'লে আমাৰ ৱেটটো কমিব যিহেতু আমি খাদ্যটো আমি ৰাতিৰ খাদ্যটো বেছিকৈ খাওঁ ৰাতিৰ খাদ্যটো যথেষ্ট কমাই খাব লাগিব আৰু দিনৰ খাদ্যটো আমি খাব পাৰোঁ ভালদৰে অইলি ফুড এভইড কৰিব লাগিব সেইটো প্ৰথম কথা খাদ্যটো নিয়ন্ত্ৰণ কৰাৰ পিছতে যোগৰ কথাটো আহিব যদি খাদ্য কণ্ট্ৰল লগাইতে যোগ কৰি ফেলেও লাভ নহ'ব সেইটো হ'ল প্ৰথম যোগৰ ক্ষেত্ৰত আমি কেইটামান আসনৰ কথা মই ক'ব বিচাৰোঁ যেনে সূর্য নমস্কার যদি তেখেতৰ যদি কোনো প্ৰবলেম বেকৰ প্ৰবলেম নাই বা হাইপাৰ টেনডেন্সি নাথাকে তেতিয়া সূর্য নমস্কারটো ৰেগুলাৰ কৰিব পাৰিব আৰু বিশেষকৈ আমাৰ থাইৰয়েড আৰু পিটুইটৰী গ্লেণ্ডক ষ্টিমুলেট কৰাৰ কাৰণে এটা আসন আছে সেইটো হ'ল সৰ্বাংগ আসন সৰ্বাংগ মানে হ'ল সকলো অংগৰ আসন সৰ্বাংগ আসনটো যদি ৰেগুলাৰ কোনোবাই কৰে তেতিয়াহ'লে আমাৰ ৱেটটো যথেষ্ট পৰিমাণে নৰ্মেলত আহি যায় সূৰ্য নমস্কাৰটো আকৌ গোটেই বডিৰ কাম কৰে গোটেই বডিত যিমানখিনি ফেটছ আছে সেইটো নোহোৱা কৰে সেইকাৰণে সৰ্বাংগাসন সূৰ্য নমস্কাৰ মৎস্যাসন বুলি এটা যিটো থাইৰয়েডক ষ্টিমুলেট কৰে পিটুইটৰী গ্লেণ্ড এক্টিভেট কৰে তেনেকুৱা ধৰণৰ আসনবিলাক যদি আমি কৰোঁ নিশ্চয় আমাৰ কণ্ট্ৰলত আহিব তাৰ লগত আমি দুই এটা প্ৰাণায়াম আমি কৰিব লাগিব আৰু বিশেষকৈ মই এটা কথা গৃহিণীসকলক ক'ব বিচাৰোঁ যদি সময় থাকে তেখেতসকলে ৰাতিপুৱা উঠাৰ অভ্যাসটো সোনকালে কৰক আৰু খোজকঢ়াটো কৰক যথেষ্ট খোজকাঢ়ক তেতিয়া আমি যদি এক ঘণ্টাও যদি খোজকাঢ়ো বা আধা ঘণ্টাও যদি কৰিব পাৰোঁ যথেষ্ট ৱেইট কমি যাব নিশ্চয় আমি আৰু বহুতো কথা পাতিম পেইন সম্পৰ্কে আমি কথা পাতি আছিলোঁ সেই বিষয়ে জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিৰ আজি আমি কথা পাতি আছোঁ যোগবিদ দেৱজিত নাথৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি পেইনৰ কথা পাতি আছিলোঁ বিভিন্ন ধৰণৰ পেইনৰ কথা আপুনি কৈ আছিলে আৰু সেই পেইন গুচাবৰ বাবে আমি কেনেকুৱা ধৰণৰ আসন কৰিব পাৰোঁ পেইনৰ পৰা ৰিলিফ পাবৰ কাৰণে মহিলাসকলে বিশেষকৈ সময় নাপায় গতিকে তেওঁলোকে কি কৰিব পাৰে আমি সেই বিষয়ে কথা পাতি আছিলোঁ নিশ্চয় প্ৰথম কথা হৈছে আমি হাতৰ বিষয়ৰ ওপৰত আমি আলোচনা কৰোঁ যে মহিলাসকলে বিশেষকৈ হাতৰ কামবিলাক বেছিকৈ কৰে তেখেতৰ হাতৰ বিষ হয় কাম হয় খৰা মোচা ৰন্ধা বঢ়া এইবিলাক ৰন্ধাবিলাক কৰোঁতে হাতৰ এই এক্টিভিটিটোৰ কাৰণে বেছিকৈ হাতৰ পেইনবিলাক হয় সেইটো কাৰণে মই চিম্পল আসন কেইটামান দিওঁ হস্ত সঞ্চালন বুলি কয় বা হস্ত মুদ্ৰা বুলিও কয় মই অকণমান দেখুৱাই দিছোঁ হাতখন সন্মুখলৈ এনেকৈ ৰাখিব ৰাখি আঙুলিৰ পৰা মুঠিটো মাৰিব মুঠি মাৰি এনেকৈ ফাষ্ট কৰি দিব আকৌ লাহে লাহে মুঠিটো এৰিব এনেকৈ 10 বাৰ প্ৰেক্টিচ কৰিব তাৰপিছত ছাইডৰ ফালে হাতখন মেলি দিব তেতিয়া হাতখন এনেকৈ মুঠিটো মাৰি ঘূৰাব এনেকৈ ছাইডৰ ফালে যিমান শ্বল্ডাৰ লেভেললৈকে আকৌ সন্মুখলৈ আনিব এনেকৈ 10 বাৰ কৰিব তাৰোপৰি কান্ধৰ বিষৰ কাৰণে এটা চিম্পল আসন আছে স্কন্ধ মুদ্ৰা বুলি কয় হাতখন এনেকৈ ক্লকৱাইজ ঘূৰালে 10 টাইমছ আকৌ এণ্টি ক্লকৱাইজ 10 টাইমছ ঘূৰালে এইটোত আমাৰ কান্ধৰ বিষবিলাকো নোহোৱাব ফ্ৰজেন শ্বল্ডাৰ বুলি এটা বেমাৰ হয় যিটোৰ কাৰণে আমাৰ এইখিনি বস্তু জইণ্টটো আমাৰ ষ্টিফ হৈ যায় সেই প্ৰব্লেমটোৰ পৰা আমি হাত খাৰি থাকিব পাৰিম তাৰোপৰি আমাৰ হাতৰ আঙুলিবিলাক খুব বিষায় সেইটোৰ কাৰণে এই এক্সাৰচাইজবিলাকে হাতৰ বিষবিলাক নোহোৱা কৰিব আৰু বিশেষকৈ বেছি সময় থিয় হৈ থকাৰ কাৰণে কঁকালৰ বিষ আৰম্ভ হয় সেইখিনি সময়ত আমি ৰন্ধা বঢ়া কৰি থকা অৱস্থাতো আমি কিছুমান আসন কৰিব পাৰোঁ যেনে ধৰক ৰান্ধি থকা অৱস্থাত ওচৰত থকা ৱালখনত গৈ আমি হাতেৰে বগাই কিনে হিলটো আপ কৰিব লাগিব গেৰুৱাটো আপ কৰিব লাগিব আৰু যিমান পাৰি আমি স্পাইনটোক এক্সটেণ্ড কৰিব লাগিব তেতিয়া কঁকালৰ বিষটো নোহোৱা হ'ব কাফ মাছলৰ পেইনবিলাক নোহোৱা হ'ব আৰু যদি অলপ সময় বহিব সময় পায় তেতিয়াহ'লে এটা আসন আছে যিটো কয় বজ্ৰাসন বজ্ৰাসনটো কৰিলে কাফ মাছলৰ পেইনবিলাকো নোহোৱাব তাৰোপৰি আমাৰ কি হয় ডাইজেশ্যন কেপাচিটিটো বহুত বৃদ্ধি হয় আৰু মহিলাসকলে আৰু এটা বেমাৰ মই কওঁ সেইটো হৈছে আপোনাৰ চুলি সৰা ৰোগ চুলি সৰাৰ কাৰণে যোগশাস্ত্ৰত ইমান ধুনীয়াকৈ লিখা আছে যে বজ্ৰাসনত যদি কোনোবাই বহে আৰু বহি কিনে চুলিৰ গুৰিত যদি তেল
গহে আৰু চুলিটো সুছে তেতিয়াহলে চুলি খৰাটো বন্ধ হ'ব হেতু এটা খুব ভাল গুণ বজ্ৰাসনৰ কমছে কম 5 মিনিটৰ পৰা 10 মিনিট আমি কৰিব পাৰো বজ্ৰাসনটো হেতু গতিকে হেয়া খুব ফলপ্ৰসু হ'ব নহয় জানো মহিলাসকলৰ কাৰণে এটা আৰ্কিনটো আৰু এটা কথা সুধিবলৈ বিচাৰিছো গৰ্ভৱতী মহিলাসকলৰ কাৰণেও বিশেষ ধৰণৰ কিবা আসন থাকিব পাৰে নেকি নিশ্চয় আছে কিন্তু গৰ্ভৱতী মহিলাসকলৰ কাৰণে গাইডেন্স লৈকেনে কৰাটোই ভাল হ'ব কাৰণ উইথাউট গাইডেন্স যোগা শিক্ষকৰ গাইডেন্স নোহোৱাকৈ কৰাটো এটো বাঞ্ছনীয় নহ'ব ভাল নহ'ব এটো এতিয়া আফটাৰ প্ৰেগনেন্সি কি হয় মহিলাসকলৰ ক্ষেত্ৰত দেখা যায় খুব বেছি ওয়েট গেইন হয় বা ষ্টমাকত খুব বেছি ফেটস থকা বুলি কয় গতিকে তেনে ক্ষেত্ৰত সেই মহিলাসকলে কেনেকুৱা ধৰণৰ কি কি আসন কৰিব পাৰে তেখেতসকলে সাধাৰণতে কিছুমান চিম্পল আসন কৰিবলৈ প্ৰথম অৱস্থাত ছমাহলৈকেতো বিশেষ আসন কৰিব নোৱাৰে হাতৰ ভৰিৰ এইবিলাক মুদ্ৰাবিলাক কৰি থাকিব যাতে হাতৰ পেইন বা ভৰিৰ পেইনবিলাক নহয় ভদ্ৰাসন বুলি এটা আসন আছে সেইটো সেইটো আমি সকলোৱে কৰিব পাৰে প্ৰেগনেঞ্চি পিৰিয়ডতো কৰিব পাৰে ভদ্ৰাসন যিটো কয় স্বামীজীয়ে বাটাৰফ্লাই প'জ বুলি কৈছে সেই আসনটো প্ৰত্যেকজন মহিলাই কৰিব পাৰে তাৰোপৰি সুপ্ত বজ্ৰাসন বুলি এটা আছে উইথ ছাপৰ্টিং ছাপৰ্ট দি কিনে সেইবিলাক কৰিব পাৰে কিন্তু ছাপৰ্ট নোহোৱাকৈ নকৰাই ভাল গাইডেঞ্চ লৈ ফেলে কৰাটোৱে ভাল হ'ব আৰু এবডমিনৰ ফেটছটো ৰিডিউচ কৰাৰ কাৰণে কিছুমান আসন আছে যেনে উত্থিত পদাসন উত্থিত পদাসন বুলি এটা আসন আছে যিটো 30 ডিগ্ৰী এংগলত ভৰিটো উঠায় এলবো ছাপৰ্ট দি কিনে কিন্তু মহিলাগৰাকীৰ এবডমিনেল প্ৰব্লেমবিলাক যদি ছল্ভ হয় তেতিয়াহে কৰিব পাৰিব ধৰক চিলাইৰ যদি ক'ৰবাত পেইন থাকে বা হেৰি থাকে তেতিয়া সেইটো কৰিব নালাগে খাতমা বা ছমাহ পিছতহে এইটো অভ্যাস কৰিব পাৰিব গতিকে সেয়া ইনষ্ট্ৰাক্টৰৰ বা ভালদৰে পৰামৰ্শ লৈ পেলাইহে কৰিব লাগিব কৰা উচিত হ'ব আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আমি আজি কথা পাতি আছোঁ যোগবিদ দেৱজিৎ নাথৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ যোগাসন সম্পৰ্কে আৰু এতিয়া সমস্যা হয় যে প্ৰায়ভাগ পুৰুষ বা মহিলাৰ থাইৰয়ড বা তেনেকুৱা ধৰণৰ ৰিলেটেড যিবিলাক বেমাৰ বা চুগাৰৰ প্ৰব্লেম থাকে প্ৰেছাৰৰ প্ৰব্লেম থাকে গতিকে তেনেকুৱা ধৰণৰ পুৰুষ বা মহিলাই বা তেনেকুৱা ধৰণৰ ৰোগীয়ে কেনেকুৱা ধৰণৰ আসন কৰিব পাৰে বা আসনৰ জৰিয়তেও তেনেকুৱা ধৰণৰ বেমাৰৰ কিবা বেমাৰৰ পৰা সকাহ পোৱাৰ কিবা সম্ভাৱনা থাকে নেকি হয় নিশ্চয় থাইৰয়ড প্ৰব্লেমটো এজ এ কমন ডিজিজ এইটো সকলোৰে কাৰণে বেছিভাগ মহিলাৰ এই প্ৰব্লেমটো হয় পুৰুষৰ অলপ কম হয় থাইৰয়ডৰ প্ৰব্লেমটো মহিলাসকলৰ বেছি হয় আৰু সেইটোৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰব্লেম আহি যায় যেনে হাইপ'থাইৰয়ডিজমৰ কাৰণে ৱেইটটো গেইন হ'ব হাইপাৰৰ কাৰণে আপোনাৰ ৱেইটটো কমি যাব যিমান খালেও ৱেইটটো নাবাঢ়ে তেনেকুৱা মাইণ্ডটো খুব ডিষ্টাৰ্ব হয় সেই ক্ষেত্ৰত আমাৰ এটা আসন আছে যিটো কয় সৰ্বাংগ আসন সৰ্বাংগ আসন মই আগতেও উল্লেখ কৰি সৰ্বাংগ আসনৰ বিষয়ে কিন্তু মহিলাগৰাকীয়ে পুৰুষগৰাকীয়ে হেৰি হ'ব লাগিব যদি তেওঁৰ হাইপাৰ টেনচি নাথাকে বা নেকৰ কোনো প্ৰব্লেম নাথাকে ধৰক চাৰ্ভাইকেল স্পণ্ডিলাইটিছ যদি থাকে তেতিয়া এই আসনটো কেতিয়াও কৰিব নালাগে তাৰপৰা এই আসনটো যদি ৰেগুলাৰ প্ৰেক্টিছ কৰে কোনোবাই তেতিয়াহ'লে তাৰ পিটুইটৰী গ্লেণ্ড আৰু থাইৰয়ড গ্লেণ্ডক ষ্টিমুলেট কৰে কাৰণ পিটুইটৰী গ্লেণ্ড থাইৰয়ক পৰিচালনা কৰে সেইটো কাৰণে এই আসনটো যদি আমি ৰেগুলাৰ কৰোঁ তাৰ লগত সৰ্বাংগাসনৰ লগত মৎস্যাসন বুলি এটা ফিছ পোষ্ট বুলি কোৱা হয় এই দুয়োটা আসন যদি কোনোবাই ৰেগুলাৰ কৰে তেতিয়াহ'লে নিশ্চয় থাইৰয়ড প্ৰব্লেমটো একদম সম্পূৰ্ণভাৱে আৰোগ্য হ'ব আৰু মই বিভিন্ন মহিলাক এইটো দেখুৱাইছোঁ শিকাইছোঁ উইথাউট মেডিচিন কোনো মেডিচিন নোখোৱাকৈ মই নৰ্মেল পজিশ্যনলৈকে আহিছে বৰ্তমান মোৰ আণ্ডাৰত যিবিলাক কৰি আছে মই দেখিছোঁ নৰ্মেললৈকে আহিছে আৰু ডায়েবেটিক ৰোগীসকলে বা ডায়েবেটিছৰ কাৰণে প্ৰধান ঔষধটো হৈছে ৰাতিপুৱা খোজকঢ়া ৰাতিপুৱা কমচে কম 1 ঘণ্টাৰ পৰা 2 ঘণ্টা আমি যদি পাৰোঁ খোজকাঢ়িব লাগিব তাৰপৰা যোগৰ খুব ভাল প্ৰেক্টিচ কেইটামান আছে যেনে সূৰ্য নমস্কাৰটো ডেইলি কৰিব লাগে মুণ্ডকাসন বুলি এটা পেটত চাপ দি কিনে কৰা হয় সেইটো এটা কৰিব লাগিব ধনুৰাসন অৰ্ধ মচ্ছন্দ্ৰাসন মচ্ছন্দ্ৰ মুনি যিটো আৱিষ্কাৰ কৰিছিল মেইনলি পেটৰ টুইষ্টিং যিবিলাক হয় আসন সেই টুইষ্টিং আসনবিলাক কৰিবলৈ আৰু একদম চিম্পলৰ ভিতৰত আছে মাৰ্জৰাসন কিন্তু পেচেণ্টজনৰ ওপৰত ডিপেণ্ড কৰিহে কৰা হ'ব যদি তেখেতৰ খুব বেছি বেক পেইন থাকে কিছুমান আসন কৰিব নালাগে যেনে হাইপাৰটেনি থাকিলে সূৰ্য নমস্কাৰটো কৰিব নালাগে সেইটো পেচেণ্টজনৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি দিওঁ তেওঁ কি ধৰণৰ আসনে চুইটেবল হ'ব তেওঁৰ শৰীৰৰ কাৰণে সেইটো আমি
দিও আৰু আৰু উচ্চ ৰক্তচাপৰ সমস্যা থকা ৰোগী সকলে কেনেকুৱা ধৰণৰ আসন কৰিব নালাগে আৰু কেনেকুৱা ধৰণৰ আসন কৰিব লাগে উচ্চ ৰক্তচাপৰ ৰোগী সকলে বিশেষকৈ ইনভাৰ্ছন বিলাক বেছিকৈ কৰিব নালাগে কিছুমান খুব বেছি যেতিয়া প্ৰেছাৰ থাকিব আমি তেওঁক ট্ৰিটমেণ্ট আগতে মেজাৰমেণ্ট লৈলো যে কিমান প্ৰেছাৰ আছে তেওঁৰ বা ফ্লেক্সড হয় নেকি প্ৰেছাৰটো সেইমতেহে আমি শিকাওঁ যদি তেওঁ নৰ্মেল পৰিছে কিছুমান এনে ভয়তে কয় যে মোৰ প্ৰেছাৰ আছে হয়তো তেওঁৰ 130/80 প্ৰেছাৰ আছে বহুত ভয় খাই যায় তাতে তেওঁ মেডিচিন খাই থাকে ডক্টৰে পৰামৰ্শ দিয়ে যে ৰেগুলাৰ আপুনি মেডিচিনটো খাওক কিন্তু মই এটা কথা ক'ব বিচাৰোঁ যোগৰ মাধ্যমেদি প্ৰেছাৰটো সম্পূৰ্ণ নিৰ্মূল হয় আৰু যদি আপুনি মেডিচিন এবাৰ খাইছে হোল লাইফ আপুনি খাব লাগিব ডক্টৰে কেতিয়াও এৰিব নিদিব আপোনাক যে হোল লাইফ আপুনি মেডিচিন খাব লাগিব কাৰণ হঠাৎ ষ্ট্ৰক হোৱাৰ চান্স থাকে যদি এৰি দিয়ে কিন্তু আমাৰ অবজাৰ্ভেশ্যনৰ লগত আমি এইটো কৰাওঁ যেতিয়া তেওঁ এটা নৰ্মেল লেভেললৈকে আহিব তেতিয়া কিছুমান আসন আমি দিওঁ কিন্তু সাধাৰণতে আমাৰ নেচাৰোপেথিক ট্ৰিটমেণ্ট কিছুমান আছে যেনেকৈ ৱাটাৰ থেৰাপি হাইপ'থেৰাপি এইবিলাক আছে আমাৰ সেইবিলাক কৰিলে আমাৰ যথেষ্ট কিউৰ হয় তাৰোপৰি প্ৰাণায়ামটো প্ৰাণায়াম আৰু মেডিটেশ্যন মেডিটেশ্যনটো যথেষ্ট পৰিমাণে প্ৰেছাৰ নৰ্মেলত আনে ধ্যান যিটো কোৱা হয় আৰু প্ৰাণায়াম প্ৰাণায়ামে আমাৰ কলেষ্ট্ৰল লেভেলটো কমাই দিব যিমানে কলেষ্ট্ৰল লেভেলটো কমিব মেণ্টেল ষ্ট্ৰেছটো কমিব সিমানে প্ৰেছাৰটো নৰ্মেলত আহিব যদি ষ্ট্ৰেছ বেছি থাকে মানুহগৰাকী তেতিয়া যিমান যি কৰিলেও নকমে সেইটো সেইটো কাৰণে ষ্ট্ৰেছ থকা মানুহগৰাকী যদি প্ৰেছাৰটো ষ্ট্ৰেছৰ কাৰণে হৈ আছে তেতিয়া তেওঁক বিশেষকৈ মেডিটেশ্যন বা ধ্যানৰ ওপৰত আমি গুৰুত্ব দিব লাগিব প্ৰাণায়াম প্ৰাণায়ামো যথেষ্ট মনটো আমাৰ কণ্ট্ৰল জানে সেনেকুৱা ধৰণৰ দিব লাগিব কিন্তু কোনো ব্যক্তিয়ে টিভি চাই বা কেছেট চাই কিনে নকৰাটোৱে ভাল প্ৰেছাৰ থকা ব্যক্তিয়ে এজন ভাল শিক্ষকৰ পৰামৰ্শ লৈ পেলাইহে তেওঁৰ গাইডেঞ্চত যোগাভ্যাসটো কৰাটো নিতান্ত প্ৰয়োজন নিশ্চয় আৰু শেষত এটা প্ৰশ্নৰে সামৰণি মাৰিবলৈ বিচাৰিছোঁ কিমান সময় আমি আসন কৰাটো প্ৰয়োজনীয় বা কিমান সময় কৰিব লাগে আচ্ছা এইটো ডিপেণ্ড কৰে আপোনাৰ কিমান অভ্যাস কৰে আপুনি সদায় আপুনি যেতিয়া অভ্যাস কৰিব প্ৰথম অৱস্থাত আপুনি আধা ঘণ্টা কৰিলে যথেষ্ট লাহে লাহে এইটো বৃদ্ধি কৰি আপুনি 2 ঘণ্টা বা 1.5 ঘণ্টালৈকেও কৰিব পাৰে প্ৰচিডিউৰ কিছুমান আছে ধৰক এটা আসন কৰাৰ পিছত অকণমান সময় ৰেষ্ট সবাসন তেনেকৈ প্ৰথম অৱস্থাত আমি একেলগে বেছিকৈ কৰিব নালাগে আধা ঘণ্টা আমি চাফিচিয়েণ্ট আমাৰ কাৰণে লাহে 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 এইটো আমি বঢ়াই কিনে আধা ঘণ্টা 1.5 ঘণ্টা পৰ্যন্ত আমি কৰিব পাৰোঁ 1.5 ঘণ্টা 2 ঘণ্টা পৰ্যন্ত আমি কৰিব পাৰোঁ নিশ্চয় কোনো হানিকাৰক নহয় জানো হানিকাৰক নহয় হয় আমাৰ হাতত সময় নাই আপুনি বহুতো আসনৰ কথা ক'লে বহুখিনি পৰামৰ্শ দিলে বহুতো কথা নজনা কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ ধন্যবাদ আপোনালোককো এই অনুষ্ঠানলৈ মোক মাতি অনাৰ কাৰণে বহুত বহুত ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি যোগবিদ দেৱজিৎ নাথ তেওঁৰ পৰা যোগাসন সম্পৰ্কে বহুতো কথা আপোনালোকে আজি জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL চিজন 3 লিয়া আগৰবত্তি TVS আপাচি RTR SBI হোম লোন আৰু চাইকেল পিয়ৰ আগৰবত্তি